নমস্কাৰ পোনপ্ৰথমে সকলোকে মোৰ এই ICETC কম্পিউটাৰ ট্ৰেইনিং চেণ্টাৰ নামৰ চেনেলটোলৈ স্বাগতম। আজি শিকিবলগীয়া বিষয়বোৰ হৈছে ইন্ট্ৰডাকশ্যন উইথ মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড উইণ্ডো ডিছপ্লে, 2 নম্বৰত হৈছে ছেভ এ ফাইল, 3 নম্বৰত হৈছে অপেন এ ফাইল, 4 নম্বৰত হৈছে ইনচাৰ্ট নিউ পেজ। এতিয়া কথা হ'ল, যেতিয়াই আমি কম্পিউটাৰৰ বিষয় এটাৰ লগত জড়িত হওঁ, কম্পিউটাৰৰ বিষয়টোৰ কোনটো বস্তুৰ কি কাম, যেতিয়া আমি এই কথাখিনি গম পাই যাওঁ বা জানো, তেতিয়াই আমাৰ কম্পিউটাৰৰ যেনেকুৱা ধৰণৰ কামেই নহওক আমাৰ বাবে অতি সহজ হৈ পৰে। আহক আমি প্ৰথমে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ ডিছপ্লেৰ সৈতে চিনাকি হৈ লওঁ। মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ ডিছপ্লেত থাকিব টাইটেল বাৰ, মেনু বাৰ, টুল বাৰ বা টুল বক্স, ষ্টেটাছ বাৰ, টেক্সট এৰিয়া, অফিচ বাটন, স্ক্ৰলাৰ বাৰ। টাইটেল বাৰ হৈছে আপুনি যেতিয়া মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত কিবা এটা ফাইল ক্ৰিয়েট কৰে বা বনায়, সেই ফাইলটো যেতিয়া আপুনি ছেভ কৰে আৰু ছেভ কৰোঁতে আপুনি ফাইলৰ যি নাম ব্যৱহাৰ কৰে সেই নামটোকে টাইটেল বুলি কোৱা হয়, আৰু সেই নামটো য'ত ডিছপ্লে হৈ থাকে বা সেই ডিছপ্লে হৈ থকা নামটোক কোৱা হয় টাইটেল বাৰ। টাইটেল বাৰৰ ঠিক তলতে আপুনি মন কৰিব হোম, ইনচাৰ্ট, পেজ লেআউট, ৰেফাৰেন্স, মেইলিং, ভিউ, ৰিভিউ এনেকৈ কিছুমান শব্দ থাকে যাক কোৱা হয় মেনু বাৰ। আৰু এই মেনু বাৰত যেতিয়া আপুনি হোমত ক্লিক কৰিব, হোমত ক্লিক কৰোঁতে তাৰ তলত কিছুমান টুল ওলায়। হোম মেনু বাৰত বেলেগ ওলাব, ইনচাৰ্ট মেনু বাৰত বেলেগ ওলাব, ৰেফাৰেন্সত বেলেগ ওলাব। প্ৰত্যেক মেনু বাৰত টুলবোৰ বেলেগ বেলেগ ওলায়, আৰু এই যিটো টুল ওলায় তাক টুল বাৰ বা টুল বক্স বুলি কোৱা হয়। তাৰ তলতে মন কৰিব এটা স্কেলৰ নিচিনা আপোনালোকে দেখিব পাইছে। এই স্কেলৰ যিটো এৰিয়া আছে, হোৱাইট এৰিয়া যিটো আছে, য'ত আমি আখৰবোৰ লিখোঁ, হোৱাইট এৰিয়াৰ বাহিৰত আখৰবোৰ কেতিয়াও নাযায় বা আৰম্ভও নহয়। সেই যিটো হোৱাইট এৰিয়াত আমি আখৰবোৰ লিখোঁ, সেই এৰিয়াটোক কোৱা হয় টেক্সট এৰিয়া। তাৰ পাছত একেবাৰে তলত মন কৰিব, তাত আপোনালোকৰ কোনটো পেজত আছে, ৱৰ্ড কিমান ইউজ হৈছে, পেজটো জুম কিমান হৈ আছে, এইখিনি গোটেই ডিছপ্লে হৈ থাকে তলত, আৰু ইয়াক কোৱা হয় ষ্টেটাছ বাৰ। এতিয়া আমি গম পালোঁ টাইটেল বাৰ, মেনু বাৰ, টুল বক্স বাৰ, টুল বাৰ, টেক্সট এৰিয়া, তাৰপাছত গম পালোঁ ষ্টেটাছ বাৰ। এতিয়া আহোঁ স্ক্ৰলাৰ বাৰ। স্ক্ৰলাৰ বাৰটো আপুনি সোঁহাতে মন কৰিব, যেতিয়া আমি পেজটো আমাৰ এটাতকৈ বেছি 2-3টা পেজ হৈ যায়, তেতিয়া আমাৰ স্ক্ৰলাৰ বাৰটো ব্যৱহাৰ হয়। আপুনি সোঁহাতে মন কৰিব, মাউচ দি ক্লিক কৰি যেতিয়া আমি পেজটো আপ ডাউন কৰিব পাৰোঁ, তাক কোৱা হয় স্ক্ৰলাৰ বাৰ বুলি কোৱা হয়। আৰু স্ক্ৰলাৰ বাৰটো যিটো আপ ডাউন কৰা হয় সেইটোক কোৱা হয় ভাৰ্টিকেল স্ক্ৰলাৰ বাৰ। মনত ৰাখিব, যিটো ওপৰৰ পৰা তললৈ আপ ডাউন কৰোঁ তাক কোৱা হয় ভাৰ্টিকেল স্ক্ৰলাৰ বাৰ। আৰু এটা স্ক্ৰলাৰ বাৰ আছে যিটোক কোৱা হয় হৰাইজণ্টেল স্ক্ৰলাৰ বাৰ। আৰু হৰাইজণ্টেল স্ক্ৰলাৰ বাৰটো তেতিয়া শ্ব' হয় যেতিয়া আপোনাৰ স্ক্ৰীণত যিটো পেজ চাইজ শ্ব' হৈ থাকে, যেতিয়া স্ক্ৰীণত শ্ব' হৈ থকা পেজৰ চাইজটো আমাৰ ডিছপ্লে চাইজতকৈ ডাঙৰ হয়, তেতিয়াহে এই হৰাইজণ্টেল বাৰডাল শ্ব' হয়। ইয়াৰ পাছত আহোঁ অফিচ বাটন। আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে অফিচ বাটন। অফিচ বাটনটো আপোনাৰ যেতিয়া আমি ফাইল এটা ক্ৰিয়েট কৰোঁ, ফাইল এটা আমি ছেভ কৰিবলৈ বা সেই ছেভ কৰি থোৱা ফাইলটো আমি উলিয়াবলৈ আমি অফিচ বাটনটো ব্যৱহাৰ কৰোঁ। 2 নম্বৰ বিষয়টো হৈছে ছেভ এ ফাইল। ফাইল এটা আমি যেতিয়া মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত ক্ৰিয়েট কৰোঁ, তেতিয়া ফাইলটো আমি ছেভ কৰিবলৈ আমাৰ কেইবাটা পদ্ধতি আছে। তাৰে ভিতৰত এটা হৈছে আমি যিটো আমাৰ অফিচ বাটন পাইছিলোঁ, অফিচ বাটনত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পাছত তাত আপোনাৰ অপশ্যন ওলাই যায় ছেভ এণ্ড ছেভ এজ। যেতিয়া আপুনি ফাইলটো ফাৰ্ষ্ট টাইম প্ৰথমবাৰৰ বাবে ছেভ কৰি আছে, তেতিয়া আপুনি ছেভ এজ অপশ্যনটোত ক্লিক কৰিব, নাইবা ছেভত ক্লিক কৰিলেও কোনো অসুবিধা নাই। তাত ক্লিক কৰাৰ লগে লগে এটা ডায়লগ বক্স অ'পেন হ'ব, আৰু তাত আপোনাৰ অপশ্যন আহিব ফাইলৰ নাম দিবলৈ। তাত আপুনি যিটো নামত আপুনি ফাইলটো ছেভ কৰিব বিচাৰিছে, ফাইলটো নামটো দি তাত তলতে ছেভ বুলি যিটো অপশ্যন পাব, তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ফাইলটো ছেভ হৈ যাব। 2 নম্বৰ পদ্ধতি হৈছে ছেভ কৰিবলৈ Ctrl+S কীবৰ্ডত চাব, একেলগে প্ৰেছ কৰিও আমি ফাইল এটা ছেভ কৰিব পাৰোঁ। ইয়াৰ পাছত আহোঁ
ফাইল এটা আমি অপেন কৰিবলৈ কি কৰিব লাগিব? যেতিয়া আমি কম্পিউটাৰত কিবা এটা ফাইল অলৰেডি ক্ৰিয়েট কৰি থৈছোঁ আৰু সেই ফাইলটো আমাৰ প্ৰয়োজন হৈছে আমি উলিয়াবলৈ, সেই ফাইলটো উলিয়াবলৈ আমি প্ৰথমতে মাইক্ৰ'ছফ্ট অফিচত গৈ আমি ঠিক সেই আগৰ দৰে অফিচ বাটনত ক্লিক কৰিম। ক্লিক কৰাৰ পাছত এইবাৰ আমি অপেন বুলি এটা অপশ্যন পাম, অপেনত ক্লিক কৰিম। অপেনত ক্লিক কৰাৰ পাছত ডায়লগ বক্স খোল খাব। তাত আপোনাৰ যিটো ফাইল হয়, যিটো ফাইলটো আপুনি ছেভ কৰি থৈছিলে, সেই ফাইলটো বিচাৰি ছিলেক্ট কৰি আপুনি অপেনত ক্লিক কৰি দিলে আপোনাৰ ফাইলটো খোল খাই যাব। আৰু 2 নম্বৰ পদ্ধতিটো হৈছে Ctrl+O প্ৰেছ কৰিলে আপোনাৰ ডায়লগ বক্স খোল খাই যাব। খোল খোৱাৰ লগে লগে আপুনি ছিলেক্ট কৰি অপেন কৰি দিলে ফাইল শ্ব' হৈ যাব। এতিয়া আহোঁ একেবাৰে শেষৰ বিষয়টোত, ইনচাৰ্ট এ নিউ পেজ। আমি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত নতুনকৈ পেজ এটা ইনচাৰ্ট কৰিবলৈ ইয়াৰো দুটা পদ্ধতি আছে। প্ৰথম পদ্ধতিটো হৈছে অফিচ বাটন যিটো আমি পাইছিলোঁ, তাত ক্লিক কৰি তাত নিউ বুলি এটা অপশ্যন পাম। তাত ক্লিক কৰাৰ পাছত এটা ডায়লগ বক্স অপেন হয়। তাৰ পাছত আমি ব্লেংক পেজ ছিলেক্ট কৰি সোঁহাতে চাব ক্ৰিয়েট পেজৰ এটা অপশ্যন থাকে, তাত ক্লিক কৰি দিলে আমাৰ নিউ পেজ ইনচাৰ্ট হৈ যাব। আন এটা পদ্ধতি নিউ পেজ ইনচাৰ্ট কৰিবলৈ আমি কীবৰ্ডৰ সহায়ত Ctrl+N প্ৰেছ কৰিও আমি নিউ পেজ ইনচাৰ্ট কৰিব পাৰোঁ। ধন্যবাদ।